আজি মই আহিছোঁ এটা বিশেষ ঠাইত আৰু লগত আনিছোঁ এটা নতুন মোবাইল দেখা পাইছে আপোনাৰ বহুতে চাই ৰিভিউ দেখি আছে Redmi 8 Pro এইটো হৈছে Redmi 8 Pro আৰু আজি ভিডিঅ'টো কৰিম এই Redmi 8 Pro দি আপোনালোকে দেখা হ'ব ভিডিঅ' কোৱালিটি যদি আপোনালোকে যদি লয় ভিডিঅ' বনাবৰ কাৰণে বা এডিটিং কৰিবৰ কাৰণে কেনেকুৱা পায় আপোনালোকে জনাব পাৰিব গতিকে এতিয়া আপোনালোকে দেখা হ'ব Redmi 8 Pro দি শ্বুট আপোনালোকে এতিয়া দেখা পাইছে নতুন এইটো Redmi মোবাইলেৰে ভিডিঅ' আৰু মই এতিয়া আহি পেলাই পাইছোঁহি ফিল্ম ফেষ্টিভেলত মানে গুৱাহাটী ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল আৰু আহি পেলাই এতিয়া মই প্ৰথম উলিয়াই ল'লোঁ এখন কাৰ্ড এই কাৰ্ডখন উলিয়াবৰ কাৰণে বেছি কষ্ট নহয় আপোনালোকে অনলাইন এপ্লাই কৰিব লাগে অনলাইন এপ্লাই কৰিলে মানে আপোনালোকক লাগিব পাছপৰ্ট চাইজ এখন ফটো আৰু আপোনালোকক আই কাৰ্ড যিকোনো এটা আইডেণ্টি প্ৰুফ লাগিলে হ'ল আৰু নহ'লে ইয়াতো চলি আছে ইয়াত কৰিবলৈ হ'লে মানে আপোনাৰ আইডেণ্টি কাৰ্ডটো হ'লে হ'ল আৰু 300 টকা যদি ষ্টুডেণ্ট হয় আপোনাৰ 150 টকা আৰু যদি মিডিয়া পাৰ্চন হয় তেনেহ'লে 150 টকা আৰু ফিল্ম ফেষ্টিভেলত আহি পেলাই এটাই ভাল লাগে দেশ বিদেশৰ বিভিন্ন ফিল্ম আহে আমি ইয়াত চাব পাৰোঁ লগতে তেওঁলোকৰ লগতে আমি কথা বতৰা পাতিব পাৰোঁ ডিৰেক্টৰ এক্টৰসকল আহে চ' ভাল লাগে আজি গুৱাহাটী ফিল্ম ফেষ্টিভেলৰ তৃতীয় বাৰ্ষিক ফিল্ম ফেষ্টিভেলৰ আজি হ'ল দ্বিতীয় দিনা আৰু আজি আমি আহি পাইছোঁ এয়া হ'ল জিতেন বৰা লগত আছে আৰু আমি আজি ফিল্ম চাম বুলি ভাবিছোঁ অলপ আগত খালোঁ আমি কিছু বস্তু কি কি খালোঁ আমি অলপ আগত আমি খালোঁ পিঠা টেকেলি দিয়া পিঠা ফেঁচা পিঠা ফেঁচা পিঠা আৰু মটকা দৈ মটকা দৈ মটকা দৈ খালোঁ আৰু এয়া দেখা পাইছোঁ বেকগ্ৰাউণ্ড টাৱাৰ এটা আৰু এতিয়া আমি যাম টাইম হৈছে যিহেতু 3 বজিবলৈ হ'ল গতিকেলৈ আমি এখন ফিল্ম চাবলৈ বুলি সোমাব লাগিব তাৰপিছত আৰু অলপ আপোনালোকে দেখাম ফিল্ম ফেষ্টিভেলৰ বাহিৰৰ দৃশ্য এতিয়া আমি চিনেমা চাবৰ বাবে গৈ আছোঁ আপোনাৰ দেখা পাইছে এইখন হ'ল বেটেৰী ৰিক্সা আমি গৈ আছোঁ এতিয়া এতিয়া কেনেকুৱা হ'ব ফিল্ম চাবৰ বাবে তুমি বেটেৰী ৰিক্সাত গৈ আছা আহিছোঁ এবাৰ এডিং নম্বৰ দিনৰ প্ৰতিবাৰে অহা হৈছে এইবাৰ আমি প্ৰথমখন ফিল্ম চাম পানীকান্ত ভাইটি এজন আহিছে গৈ আছে এতিয়া আপোনালোকক জনাম চিনেমাখন চাই কেনেকুৱা লাগিলে এতিয়ালৈকে সোমাব দিয়া নাই নেকি চলি আছে ডিৰেক্টৰসকলৰ লগত মানে ইণ্টাৰেকশ্যন যোনসকল বাহিৰৰ ডিৰেক্টৰ আছে তেওঁলোকৰ লগত অলপ তাত মই এটা চাওঁ হেয়াৰ আই ইটছ ক্ৰিয়েটছ এ গ্ৰেট অপৰচুনিটিজ ফৰ মি টু আণ্ডাৰষ্টেণ্ড দ্য গ্ল'বেল অডিয়েঞ্চ আই আণ্ডাৰষ্টেণ্ড দেয়াৰ পইণ্ট অফ ভিউ দেয়াৰ এংগেলছ ইন লোকালি আই ইয়াত আপোনালোকো আহক চিনেমা চাবলৈ বুলি ইয়াত 4 স্ক্ৰীনত একেৰাহে চিনেমা চলিয়ে থাকে 11টা বজাৰ পৰা আপোনাৰ 7:30-9টা বজালৈকে চলিয়ে থাকে চিনেমা 4 স্ক্ৰীন আছে কলাক্ষেত্ৰ আছে 3 স্ক্ৰীন আৰু 1 স্ক্ৰীন আছে জ্যোতি চিত্ৰবনত গতিকে নিজৰ চইচ মতে আপুনি চাব লাগে কোনখন চিনেমা চাব বিচাৰে আপোনাক অডিটৰিয়ামৰ ভিতৰত আহিলোঁ এতিয়া আমি বহি আছোঁ ইয়াত পিছফালে কিট লৈ আছে আৰু এইফালে জিতেনে মোবাইল টিভি আছে অ' পিছফালে আমি এজনে মাতি মই চোৱাই নাই বেচিলে হাই তাকে মাতি আছে মই তাকে আগত দেখাই দিছোঁ কৰিবি এইবাৰ দেখা পাইছে বেচিলে মানে কিমান মানুহ হৈছে মানুহ এই বেলকনটো দেখাই যাব
তৃতীয় গুৱাহাটী আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। A very good evening, ladies and gentlemen. Hi, just plane se ulalo. Itia jam aru. Olo moi ya apnaloke dekhai pele je jam aru. Karon ete ghorit baji de dekhisine 6ta baji gol. Moi kale jabole ase dekhilo ajre iman dini. Bye bye.